হয় নীলুৎপল কিছু সময় পূৰ্বে ইতিমধ্যে সিআইডিৰ এটা দল গায়ত্ৰী সোণোৱালৰ যিটো উজান বজাৰ আচলতে উজান বজাৰস্থিত যিটো ঘৰ আৰু সেই ঘৰৰ পৰা ইতিমধ্যে তেওঁক আটক কৰিছে আৰু তেওঁৰ লগত সেই সময়ত তেওঁ ঘৰতে থকা ববি সিং নামৰ যিজন তেওঁ স্বামী স্বামী ববি সিঙকো ইতিমধ্যে সিআইডিৰ দলটোৱে আটক কৰিছে আৰু দুয়োকে বৰ্তমান কোনো এটা অজ্ঞাত স্থানত তেওঁলোকক জেৰা চলাই থকা হৈছে কিন্তু এই মুহূৰ্তত ক'ত জেৰা চলাইছে সেয়া জানিব পৰা হোৱা নাই অন্যহাতে আন এটা কথা ক'লিব যে গায়ত্ৰী সোণোৱাল আছিল গুৱাহাটী মহানগৰী কমিশনাৰেটৰ ডি চি পিৰ প্ৰটকল হিচাপে তেওঁ বৰ্তমান ইয়াত সেৱা আগবঢ়াই আছিল আৰু গুৱাহাটীত যিহেতু তেওঁ ঘৰ আৰু গুৱাহাটীৰ ঘৰতে তেওঁ থাকি গুৱাহাটীতে চাকৰি কৰি আছিল তেওঁ কিছুদিন পূৰ্বেলৈকে তাতে বজালিত তেওঁ এডিশ্যনেল এছ পি হিচাপে আছিল এডিশ্যনেল এছ পি হেডকোৱাৰ্টাৰ তাৰ পৰা তেওঁ যিহেতু পদোন্নতি হৈছিল আৰু পদোন্নতি হোৱাৰ লগে লগে তেওঁক গুৱাহাটীলৈ তেওঁক বদলি কৰা হৈছিল পদোন্নতিসহ আৰু গুৱাহাটীত কৰ্মৰত থকাৰ প্ৰাক মুহূৰ্ততে বা গুৱাহাটীলৈ ট্ৰেঞ্চফাৰ হোৱাৰ প্ৰাক মুহূৰ্তত তেওঁ এই যিটো বজালিৰ যিটো কাণ্ড এই কাণ্ড সংঘটিত কৰিছিল আৰু আহিব সময়ত তেওঁ সেই যিজন মূল যিজন আচলতে ভিক্টিম ভিক্টিমজনক এই কথাটো ৰবিউলক এই কথাটো কৈ আহিছিল যে গোচৰটোৰ বাকীখিনি এছ পি ছাৰে চাব আমি মোৰ এতিয়া ট্ৰেঞ্চফাৰ হ'ল মই ইয়াৰ পৰা যামগৈ আৰু সেই বুলি কৈ তেওঁ তাৰ পৰা প্ৰমোশ্যন লৈ গুচি আহিছিল যদিও গোটেই গোচৰটো চোৱাৰ দায়িত্বটো তেওঁ ইতিমধ্যে এছ পি গৰাকীক দি থৈ আহিছিল পৰৱৰ্তী পৰ্যায়ত দেখা পোৱা গ'ল যে গোটেই ডি জি পিৰ পৰা যেতিয়া এই গোটেই বিষয়টোক লৈ তেওঁ তদন্ত বিচাৰিলে তদন্তত পোহৰলৈ আহিল যে ববি সিং গায়ত্ৰী সোণোৱাল দুয়ো কিন্তু এই গোটেই ঘটনাটোৰ লগত ওতঃপ্ৰোতভাৱে জড়িত গোটেই ঘটনাটোত তেওঁলোকে কেনেধৰণে তেওঁৰ পৰা ধন সৰকাইছিল কেনেদৰে দাবী ধমকি দি ধন আনিছিল বা তেওঁক নিশা গৈ তেওঁৰ ঘৰৰ পৰা যি ধন উলিয়াই আনিছিল আৰু গোটেই চক্ৰান্তটোৰ আঁৰত দুয়োটা দলটোত সেই নিশা যিদিনা 16 আগষ্টৰ দিনা যিদিনা ৰবিউলৰ বাসগৃহত অভিযান চলাইছিল ৱাল পাৰ হৈ গৈ ৰবিউলৰ ঘৰত প্ৰৱেশ কৰিছিল আৰক্ষী সেইদিনাও কিন্তু গেটৰ বাহিৰ গেটত বাহিৰত ইতিমধ্যে এখন বলেৰো এখন স্কৰপিঅ' গাড়ীত এইগৰাকী আৰু অতিৰিক্ত আৰক্ষী অধীক্ষক তেওঁ তেতিয়া তাত বহি আছিল আৰু তেওঁ নিৰ্দেশতে বাকী যিটো অ' চি গৰাকী বা আই চি গৰাকী বা ডি এছ পি গৰাকী গৈ ঘৰৰ ভিতৰত প্ৰৱেশ কৰি ঘৰত তালাচী চলাইছিল আৰু ঘৰৰ ভিতৰৰ পৰা বহু সামগ্ৰী তেওঁলোকে লৈ অহা এইখিনি অভিযোগেই নহয় ইতিমধ্যে লোকজনৰ ঘৰত থকা যিটো চি চি কেমেৰা যিজন ৰবিউলৰ ঘৰত থকা যিটো চি চি কেমেৰা তাৰ ভিজুৱেল ইতিমধ্যে চি আই ডিৰ দলে সংগ্ৰহ কৰিছে চি আই ডিৰ দলে সংগ্ৰহ কৰি আৰু সেই চি আই ডিৰ যিটো ভিজুৱেল সেই ভিজুৱেলটোত ইতিমধ্যে চি আই ডিয়ে জব্দ কৰা ভিজুৱেলত এই সকলো কথা নিশাৰ ভাগৰ সেই সকলো কথা স্পষ্ট হৈ আছে আৰু স্পষ্ট হোৱাৰ পিছতে নিশ্চিত হৈছিল যে সেইগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক তদানীন্তন তেওঁ গৈ তাত কেইবাবাৰো প্ৰৱেশ কৰিছিল প্ৰৱেশ কৰি তাত সেই অবৈধভাৱে প্ৰৱেশ কৰিছিল আৰক্ষীৰ যিটো কোনো ৱাৰেণ্ট নাছিল বা কোনো চাৰ্চ ৱাৰেণ্ট নাথাকিলে কেনেদৰে তেনেকৈ এজন লোকৰ ঘৰত প্ৰৱেশ কৰিব নোৱাৰে গতিকে সেয়া তেওঁলোকে বিধিসন্মতভাৱে নোহোৱাকৈ তেওঁলোকে তাত গৈ প্ৰৱেশ কৰি তেওঁলোকে ঘৰৰ তালাচী চলাইছিল যিটোক আচলতে ডকাইতিৰ ধাৰা ইতিমধ্যে চি আই ডি 14/2023 নম্বৰ গোচৰটোত ডকাইতিৰ ধাৰা সংযোগ কৰা হৈছে সেই কথাটোৰ কাৰণেই গতিকে এই গোটেই কনস্পাইৰেচিটোত যে আচলতে এইগৰাকী আৰক্ষী বিষয়া তেওঁৰ স্বামী জড়িত আছে তেওঁৰ স্বামীৰ বিৰুদ্ধে অভিযোগটো হ'ল যে তেওঁ কোনোবা কহৰা নে কোনোবা এটা জেগালৈ নি তাত তেওঁ আচলতে ইয়াক ৰবিউলক গুলিয়াই দিয়াৰ ভাবুকি দিছিল তাৰ সমান্তৰালকৈ তেওঁ নিজকে চিনাকি দিছিল যে তেওঁ চাৰ্প শ্বুটাৰ হয় অসম আৰক্ষীৰ আৰু ডি জি পিৰ মানুহ ডি জি পিয়ে তেওঁক তালৈ পঠাইছে বুলি ভয় খুৱাইছিল আৰু সেই ভয় খুৱাই তেওঁলোকে যি বিচাৰিছিল 5 কোটি টকাটো সেই 5 কোটি টকাটো তেওঁলোকে আদায় দিবলৈ ভাবুকি প্ৰদান কৰিছিল আৰু নিজকে ডি জি পিৰ মানুহ বুলি চিনাকি দিছিল পিছতহে তেতিয়া ৰবিউলে গম পালে যে এজন কোনো ডি জি পিৰ মানুহ নহয় বা চাৰ্প শ্বুটাৰ নহয় তেওঁ এজন ব্যৱসায়ী কিন্তু তেওঁ হৈছিল এইগৰাকী মহিলা আৰক্ষীৰ আচলতে স্বামী পৰৱৰ্তী পৰ্যায়ত তেওঁ আৰু কেইবাজনো সাংগু পাংগুক লগাই তাৰ সেই ৰবিউলৰ পৰা মাটিৰ দাবী কৰিছিল তেওঁৰ পৰা কোনোবা স্থানত গাড়ী দাবী কৰিছে ইন্দ্ৰ কেইবাখনো বিলাসী গাড়ী দাবী কৰিছিল গতিকে এই চক্ৰান্তটো তাৰ সমান্তৰালকৈ কিন্তু এডিশ্যনেল এছ পি গৰাকী ডি এছ পি গৰাকী অ' চি সকলো সম্পূৰ্ণৰূপে যে জড়িত আছে সেয়া চি আই ডিৰ তদন্তত ইতিমধ্যে স্পষ্ট হৈছে আৰু আশংকা কৰা মতে হয়তো কালিলৈ অনাগত 24 ঘণ্টাৰ ভিতৰত হয়তো আৰক্ষী অধীক্ষক গৰাকীও ইতিমধ্যে জালত পৰিব পাৰে আৰক্ষী অধীক্ষক গৰাকী তাৰ সমান্তৰালকৈ জালত পৰিব পাৰে ডি এছ পি গৰাকীও কিন্তু আৰক্ষীৰ জালত পৰিব পাৰে সেয়া এই মুহূৰ্তলৈকে স্পষ্ট নহয় কিন্তু অনাগত 24 ঘণ্টাই এই গোটেই ঘটনাক্ৰমটো সলাই পেলাব যেন অনুমান হয় কাৰণ যিহেতু এই অতিৰিক্ত আৰক্ষী অধীক্ষক গৰাকীক ইতিমধ্যে যদি আজিৰ নিশাৰ ভাগত আটক কৰাৰ কথাটো এই কথাটোৱে স্পষ্টভাৱে প্ৰমাণ কৰে যে কালিলৈ তেওঁ নথয় সাধাৰণতে মহিলা এগৰাকীক নিশাৰ ভাগত কেতিয়াও আটক নকৰে
কিন্তু এই গৰাকী মহিলা আৰক্ষী বিষয়াক এছপি পৰ্যায়ৰ গৰাকী মহিলা আৰক্ষী বিষয়াক নিখাৰ ভাগত আটক কৰা ঘটনাতে বহু কথা ভাবিবলৈ বাধ্য কৰাব কিয়নো নিখাৰ ভাগত আটক কৰাটো এটোৱে সূচাইছে যিকোনো মুহূৰ্তত তেওঁ বিপদ অনিবাৰ্য যে বা যিকোনো মুহূৰ্তত তেওঁ যে গ্ৰেপ্তাৰ হ'ব গ্ৰেপ্তাৰ হোৱাটো যে আসন্ন সেই কথাটো নীলোৎপলে এক প্ৰকাৰ স্পষ্ট কৰিছে দ্বিতীয়তে এটা কথা যে যদি এইগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক যদি গ্ৰেপ্তাৰ হয় তেতিয়াহ'লে কিন্তু আৰক্ষী অধীক্ষকগৰাকীও গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা প্ৰবল কাৰণ তদানীন্তন আৰক্ষী অধীক্ষকগৰাকীৰ নেতৃত্বতে এই সমগ্ৰ পৰিঘটনা যে সৃষ্টি হৈছিল সেইটো কিন্তু ইতিমধ্যে তথ্য প্ৰমাণ চি আই ডিয়ে লাভ কৰিছে যদিহে আই পি এছ এজেগৰ এগৰাকী আই পি এছ বিষয়াক গ্ৰেপ্তাৰ কৰোঁতে কিছু অসুবিধা থাকে কিছু বিধিৰ কিছু মেৰপাক আছে বিধিৰ মেৰপাকৰ বাবেই কিন্তু বিগত সময়ছোৱাত দেখা যায় যে বহু ক্ষেত্ৰত আই পি এছ গ্ৰেপ্তাৰ নহয় ৰাজা মাৰথণ্ডন এগৰাকী আই পি এছ বিষয়া গ্ৰেপ্তাৰ হোৱাৰ পিছত হয়তো যদিহে এইগৰাকী আই পি এছ অফিচাৰ কাইলৈ গ্ৰেপ্তাৰ হয় তেতিয়াহ'লে হয়তো বহু দীৰ্ঘ বিৰতিৰ মূৰতে দ্বিতীয়গৰাকী আই পি এছ বিষয়া হিচাপে বিগত চাবলৈ গ'লে দ্বিতীয়গৰাকী আই পি এছ বিষয়া এনেদৰে গ্ৰেপ্তাৰ হোৱা হ'ব গতিকে এতিয়া এটা কথা স্পষ্ট হোৱা নাই যে আই পি এছ বিষয়াগৰাকী বা তদানীন্তন এছ পিগৰাকী বা সিদ্ধাৰ্থ বৰগোহাঁই তেওঁ বুঢ়াগোহাঁই তেওঁ গ্ৰেপ্তাৰ হ'বনে নহয় সেয়া স্পষ্ট নহয় কিন্তু গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা কিন্তু নিৰ্বল বহুত হয় তেওঁ স্বামীয়ে যিহেতু কৈছিল যে ডি জি পিৰ মানুহ বা তেওঁক চোৱাচিতা বুলি নিজকে চিনাকি দিছিল ইমানখিনি সাহ তেওঁ কিয় কৰিছিল তেওঁৰ পত্নীৰ যি ক্ষমতা সেই ক্ষমতা অপব্যৱহাৰ কৰিছিল নে অন্য কিবা কাৰণ আছে কোনোৱে তেওঁক নিয়োজিত কৰিছিল চাওক এই গোটেই কনস্পাইৰেচিটোত যিহেতু এছ পি এডিচনেল এছ পি ডি এছ পি অ' চি আই চি গৃহৰক্ষী জোৱানলৈকে সকলো জড়িত আছে গতিকে নীলোৎপল তেওঁলোকে ভবা নাছিল যে কোনোবা এংগুলৰ পৰা লিক হ'ব কিন্তু তেওঁলোকে বহুকেইটা আচলতে ভুল নকৰিবলগীয়া ভুল কৰিছিল যিহেতু তেওঁ কোৱা হৈছিল যে এই যিহেতু ব্যৱসায়ীজন ৰাজনৈতিকভাৱে কিছু পৰিমাণে তেওঁ লিংকছ আছে গতিকে যিকোনো মুহূৰ্তত এই কথাবিলাক বিস্ফোৰণ হ'ব পাৰে এই কথাটো কেতিয়াও তেওঁলোকে নাভাবিছিল দ্বিতীয় কথাটো তেওঁলোকে এনেধৰণে ট্ৰেপ কৰিছিল ব্যৱসায়ীজনক ভাবিছে ব্যৱসায়ীজনে কেতিয়াও মুখ খুলি নিজৰ বিপদ নচপাব কাৰণ সেই আৰক্ষীৰ ওচৰতে তেওঁৰ সুৰক্ষাৰ কথাবিলাক নিৰ্ভৰ কৰে গতিকে তেওঁলোকে এনেদৰে কিছু ভুল চিন্তাধাৰা কৰিছিল আৰু সেই তেনেকুৱা ধৰণে কৰি লোকক ট্ৰেপ কৰিবলৈ গৈ নিজে ট্ৰেপ হৈ গ'ল আৰক্ষীৰ দলটো আৰু তেওঁলোকৰ সেই যিহেতু শীৰ্ষ আৰক্ষী বিষয়াও আছে গতিকে এডিচনেল এছ পিৰ স্বামীগৰাকীয়ে ভবা নাছিল যে ইয়াত কিবা বিপদ হ'ব কাৰণ যিহেতু আৰক্ষী অধীক্ষকগৰাকীয়ে লগত আছে গতিকে আৰক্ষী অধীক্ষকগৰাকীয়ে কৰিলেহেঁতেন সেইকাৰণে আচলতে এই বিষয়াগৰাকী বা তেওঁ স্বামীয়ে কোনো নিৰ্ভৰ এনেদৰে দাদাগিৰি কৰিছিল আৰু খুদ ডি জি পিগৰাকীৰ নাম লৈছে ডি জি পিগৰাকীয়ে পঠোৱা বুলি কয় ডি জি পিগৰাকীৰ নাম লৈ ধন দাবী কৰে ডি জি পিগৰাকীৰ মানুহ বুলি নিজক চিনাকি দিয়ে ইমান দল ইমান আচলতে ভয়ংকৰ অপৰাধ এটা কৰিবলৈ এবাৰো চিন্তা নকৰা এই এইকেইজন লোক তাৰ সমান্তৰালকে আৰু দুজন দালাল আছে এজন দুজনৰ গৰু আৰু এজন আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।